Hello everyone, ASL 09032022 video amak college pora ketaman library visit koribole pathaisil saridinor karone aru ASL OKD library aru cotton college or library visit korar kisu video jima capture korisu apnalukor logo share koribole tene hole bolok ami ajir video tu arambho koru aru ami tat goi ki ki korilu apnalukeo sao tene hole welcome and welcome back to my channel explore with dipshikha bolok ami ajir video tu arambho koru की रोड बाबरे इंस्टाग्राम लगा OKD library goi palu aru OKD library goi ami ki ki book pao sao aru ki ki koru apnaloke sai thakok aru pisot kenekwa lagil janabole na pahoribo bolok hum log aa rahe hai OKD ka library explore karne ke liye so guys let's go with us আমার OKD লাইব্রেরিত কিতাব এক্সপ্লোর করা হৈ গল এতিয়া আমি ব্যাক কৰিছো গে কটন ইউনিভার্সিটি যাম তো নট শিওর গোটেখিনি ওলাই আহিল তাৰপিছত ডিসকাস কৰি আমি কত যাম ফৰ নাও OKD লাইব্ৰেৰীৰ পৰা ওলাই লওঁ এভৰিওৱান ইজ কামিং লেটছ গো আকৌ এয়া আমি আহি পালোহি কটন কলেজৰ লাইব্ৰেৰী তেনেহলে বলক কটন কলেজৰ লাইব্ৰেৰীত আমি কি কি কৰিছো আপোনালোকে চাওক
গাইজ ষ্টে টিউনড, আকৌ আহি আছে জি ইউ আৰু টিচ লাইব্ৰেৰীত যোৱা ভিডিঅ'। চ' হেল্ল' এভৰিৱান, এয়াই আছিল আজিৰ ভিডিঅ'। আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব, আৰু ভিডিঅ'টোৰ কোনটো পাৰ্ট বেছি ভাল লাগিল সেয়া জনাবলৈ একেবাৰে নাপাহৰিব, আৰু লগতে মোৰ ভিডিঅ'টো কমেণ্ট, শ্বেয়াৰ আৰু লাইক কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব, কাৰণ আপোনালোকে উৎসাহ দিলেইতো মই আগবাঢ়ি যাব পাৰিম। আৰু আপুনি যদি নতুন তেনেহ'লে কিন্তু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি যাবলৈ একেবাৰে নাপাহৰিব, লগতে কাষতে থকা ঘণ্টাটো দবাই দিব যাতে মোৰ ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে আগতীয়াকৈ পায়। তেনেহ'লে ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ। পুনৰ এটি নতুন ভিডিঅ'ৰে লাভ কৰাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ৰাখিছোঁ। টিল দেন ষ্টে ছেফ, ষ্টে হেল্ডি, বাই বাই।